Come on, come on, look up. Be a part of Startup Assam. Come on, come on, look up. Be a part of Startup Assam. Notun aru unmek srishtir prerolade Startup Assam. Notun aru unmek srishtir prerolade Startup Assam. Notun aru unmek srishtir prerolade Startup Assam. और एक जुना किए अंधारा तोराबो सपूरे उपाखी मेलिब और एक जुना किए अंधारा तोराबो सपूरे उपाखी मेलिब सफल प्रयास आशार आलोके उजराबो आमारे सपून नतुन उन्मेष सृष्टिर प्रेरणा स्टार्ट अप असम Come on, look up, be a part of Startup Assam. Come on, come on, look up, be a part of Startup Assam. Maninya Pradhanmantri Narendra Modi Jamuriya, Pradhanmantri Title Lui, take a tea with a gobbit of Polandre, Bartrock Rubote, Kabakoni, Asuni, Jubahokti, Popol Rupot. গড়িবৰ বাবে তেখেতে আঁচনি আৰম্ভ কৰিছে স্কিল ইণ্ডিয়া ডিজিটেল ইণ্ডিয়া এইবিলাক ষ্টাৰ্টআপ ষ্টেণ্ড আপ এই সকলোবিলাক লক্ষ্য হৈছে যে ভাৰতবৰ্ষৰ বুকুত প্ৰায় আশী কোটি যুৱক যুৱতী আছে 35 বছৰ তলৰ ডেট ইজ ৱাই ইণ্ডিয়া ইজ কনচিডাৰ্ড টু বি দ্য ইয়াংগেষ্ট নেশ্যন ইন দ্য ৱৰ্ল্ড Because of the size of the youth population. That is why Honorable Prime Minister firmly asserted the empowerment of youth in the country. Yuva Shakti Mahashakti. But again, Jubahakti Vyaktitva Jikini Dakkhata Jirgata Asi. Yak Adunik Yan Dharanare. Yak Hakti Vidhikari Dakkhata Vikaha Vodai. Agantra Tinat Kewal Nije Hamstapita Nahai. Anoko Hamstapita Kavar Parai. যোগ্যতা প্ৰদান কৰাৰ বাবে এনেধৰণে আঁচনিবিলাক হাতত লৈছে আজি ষ্টাৰ্টআপ এই কাৰ্যসূচী এটা আৰম্ভ হৈছে আপোনালোকৰ বাবে আজি অসম ভাৰতবৰ্ষৰ অন্যতম শক্তিশালী ৰাজ্য আৰু এই অসমৰ বুকুত বহুত প্ৰতিভা সম্পন্ন যুৱক যুৱতী আছে তেখেতসকলে আগন্তুক দিনত অসমৰ ভৱিষ্যত ভাৰতবৰ্ষৰ বুকুত গঢ় দিব লাগিব দক্ষিণ পূব এছিয়াৰ আটাইতকৈ প্ৰভাৱশালী অঞ্চল হিচাপে অসমক আমি গঢ় দিয়াৰ লক্ষ্য স্থিৰ কৰিছোঁ আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উত্তৰ পূৰ্বাঞ্চলক কি বুলি অভিহিত কৰিছে আপোনালোকে নিজেই যোৱা 4.5 বছৰ আপোনালোকে লক্ষ্য কৰিছে তেখেতে উত্তৰ পূৰ্বাঞ্চলৰ বিষয়ে সুস্পষ্টভাৱে গৰ্বেহনা কৰি উত্তৰ পূৰ্বাঞ্চলক অষ্টলক্ষ্মী হিচাপে আজি তেখেতে অভিহিত কৰি আমাক আগন্তুক দিনত উন্নয়নৰ ক্ষেত্ৰত দৃঢ়তাৰে শক্তিশালী মনোবল লৈ আগবঢ়াৰ নিমিত্তে তেখেতে আমাক উদগনি যোগাইছে আৰু এতিয়া তেখেতে কি কৈছে উত্তৰ পূৰ্বাঞ্চলক নিউ ইঞ্জিন হিচাপে আধুনিক ভাৰত নিৰ্মাণ প্ৰক্ৰিয়াত উত্তৰ পূৰ্বাঞ্চলে নতুন ইঞ্জিনৰ ভূমিকা পালন কৰিব লাগিব গতিকে নতুন ইঞ্জিনৰ ভূমিকা পালন কৰিব লগা হ'লে আপোনালোক প্ৰত্যেকগৰাকী একোগৰাকী দক্ষ যোগ্য সবল আত্মবিশ্বাসী যুৱ শক্তি হিচাপে আপোনালোকে সমাজৰ বুকুত প্ৰতিষ্ঠা লাভ কৰিব পাৰিব গতিকে সেইখিনি সুবিধা প্ৰদান কৰাৰ বাবে এই মহৎ অনুষ্ঠান আয়োজন কৰা হৈছে মোৰ বিশ্বাস আছে আপোনালোকৰ ওপৰত আপোনালোকে পাৰিব আৰু আমি আপোনালোকে দেখিছে যোৱা বছৰ ফেব্ৰুৱাৰী মাহৰ 3 আৰু 4 তাৰিখে এডভান্টেজ আছাম নামে আমি বিশ্বৰ বিনিয়োগ সন্মিলন আয়োজন কৰিছে দুদিনীয়া কাৰ্যসূচী এই কাৰ্যসূচী অসমৰ বুকুত এনেধৰণৰ কাৰ্যসূচী পূৰ্বতে স্বাধীনতাৰ যোৱা 70 বছৰে কোনোৱে কৰাৰ অভিজ্ঞতা কাৰোৰে হাতত নাছিল সেইকাৰণে আমি যেতিয়া ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যবিলাকে কৰে গুজৰাটে কৰে মহাৰাষ্ট্ৰ কৰে উত্তৰ প্ৰদেশে কৰে মধ্যপ্ৰদেশে কৰে তামিলনাডুৱে কৰে কৰ্ণাটকে কৰে
কিন্তু অসম তথা উত্তৰ পূৰ্বাঞ্চলত এনেধৰণে বিষয়ভাৱে বিশ্ব বিনিয়োগ সন্মিলন পতাৰ অভিজ্ঞতা আমাৰ কাৰোৰে নাছিল সেইকাৰণে আমি আৰম্ভণিতে চিন্তিত হৈছিলোঁ আমি আয়োজন কৰিম বিনিয়োগকাৰীসকল আহিবনে দেশ বিদেশৰ বিনিয়োগকাৰীসকল আহিবনে কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়ে আমাক সাহস যোগান কৰিলে তেখেতে নিশ্চয়তা প্ৰদান কৰিলে যে তোমালোকে চিন্তা কৰিবলৈ কথা নাই মই তোমালোকৰ সৈতে আছোঁ কাৰণ এইখন অসমক দক্ষিণ পূব এছিয়াৰ অন্যতম শক্তিশালী ৰাজ্য হিচাপে গঢ় দিবলৈ আৰু সেইখিনি সম্পদ সম্ভাৱনা আৰু শক্তি তোমালোকৰ মাজত মজুত আছে কেৱল তোমালোকে আৱিষ্কাৰ কৰিব আৱিষ্কাৰ কৰিবৰ বাবে দক্ষতাৰ প্ৰয়োজন বুদ্ধিমত্তাৰ প্ৰয়োজন গতিকে সেই দক্ষতা আৰু বুদ্ধিমত্তা আয়ত্ত কৰিবৰ বাবে আদৰ্য যোজনাত আমি বিভিন্ন কাৰ্যসূচীৰ দ্বাৰা যুৱকসকলক আমি আগুৱাই নিব বিচাৰিছোঁ এই চুক্তিৰে তেখেতে আমাক উৎসাহিত কৰিলে আমিও পাতিলোঁ দুদিনীয়া কাৰ্যসূচী সফল ৰূপ ধাৰণ কৰিলে প্ৰায় 240খন বুজাবুজি চুক্তিত অসম চৰকাৰে চহী কৰিলে পৃথিৱীৰ আগশাৰীৰ কোম্পানীবিলাকে সেই চুক্তিত স্বাক্ষৰ কৰিলে প্ৰায় 79,000 কোটি টকা বিনিয়োগ কৰাৰ সেই চুক্তিৰ যোগেদি প্ৰতিশ্ৰুতি আহিল আৰু আজি আপোনালোকে শুনি ভাল পাব যে এতিয়ালৈকে প্ৰায় 12,000 কোটি টকা ইতিমধ্যে অসমৰ বুকুত বিনিয়োগ কৰা হ'ল প্ৰায় ইয়াৰ বাবে 50,000তকৈ অধিক যুৱক যুৱতীয়ে কৰ্ম সংস্থাপন পাবলৈ সক্ষম হ'ল আৰু ইয়াৰ উপৰিও অলপতে আপোনালোকে দেখিছে সদ্যসমাপ্ত যি ইউনিয়ন কেবিনেট আজি কিছুদিনৰ আগতে উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ এটি প্ৰকল্প প্ৰতিষ্ঠা কৰাৰ বাবে ইউনিয়ন কেবিনেটে 22,000 কোটি টকা অনুমোদন জনাইছে 22,000 কাৰোচ এইটো হৈছে নুমলীগড় ৰিফাইনেৰী পূৰ্বতে ইয়াৰ উৎপাদন শক্তি আছিল সীমিত 3 মিলিয়ন টন এতিয়া 3 মিলিয়ন টনৰ পৰা ইয়াক 9 মিলিয়ন টনলৈকে বৃদ্ধি কৰাৰ সিদ্ধান্ত ঘোষণা কৰা হৈছে গতিকে এইটো এটা ঐতিহাসিক পদক্ষেপ ভাৰত চৰকাৰৰ তৰফৰ পৰা লোৱা হৈছে আৰু এই পদক্ষেপৰ দ্বাৰা আগন্তুক দিনত আমি কেৱল উত্তৰ পূৰ্বাঞ্চলৰ বজাৰখনে যে ইয়াৰ উৎপাদিত সামগ্ৰীৰ দ্বাৰা আমি কেপচাৰ কৰিব পাৰিম এনে নহয় আমি চুবুৰীয়া ৰাষ্ট্ৰ ভূটান বাংলাদেশ আৰু নেপাল এই 3খন ৰাষ্ট্ৰৰ বজাৰ আমি দখল কৰিবলৈ সক্ষম হ'ম গতিকে এতিয়া আপোনালোকৰ যুগ এই যুগটো যুৱ শক্তিৰ বাবে গতিকে যুৱকসকল আপোনালোকে ওলাই আহক আপোনালোকে আগন্তুক দিনত এটা সুন্দৰ ভৱিষ্যতৰ গৰাকী হওক আপুনি নিজেও উপাৰ্জন কৰক আৰু 10জনকো আপুনি উপাৰ্জন কৰাৰ সুযোগ প্ৰদান কৰক সেইবাবে এই ষ্টাৰ্টআপ কাৰ্যসূচী লোৱা আছে আজি কেইবাগৰাকী সফল এই যাত্ৰাত পদাৰ্পণ কৰি ব্যক্তি আমাৰ মাজত উপস্থিত থাকি তেখেতসকলৰ অভিজ্ঞতাৰ সকলোবিলাক বক্তব্য আজি আপোনালোকৰ সন্মুখত সুন্দৰভাৱে দাঙি ধৰিলোঁ মই অত্যন্ত আশাবাদী অসমৰ লোকত এতিয়া কৰ্ম সংস্কৃতি আমি প্ৰবল ৰূপত গঢ় দিব লাগিব প্ৰবল ৰূপত গঢ় দিব লাগিব পাৰফৰ্ম ৰিফৰ্ম এণ্ড ট্ৰান্সফৰ্ম মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই কথাষাৰ এইবাবেই কৈছিল আমি আমাৰ যোগ্যতা অনুযায়ী আমি আমাৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব লাগিব তেতিয়া সংস্কাৰ সম্ভৱ হ'ব সংস্কাৰ যোগেদি উল্লেখযোগ্য পৰিৱৰ্তন সম্ভৱ হ'ব গতিকে এইবাবে মই বিশ্বাস ৰাখিছোঁ আজি এই যিটো গৃহ এই গৃহটি মই ভাবোঁ যে এডভান্টেজ আসামৰ ফলশ্ৰুতি দিছ ইজ দ্য প্ৰডাক্ট অফ এডভান্টেজ আসাম আৰু এই ঘৰটোৰ পৰা যিখিনি আপোনালোকে উন্নত মানদণ্ডৰ চিন্তা চৰ্চা আপোনালোকে আগন্তুক দিনত সৃষ্টি কৰিব এই চিন্তা চৰ্চাবিলাকে আমাৰ উদ্যোগীকৰণৰ দিশত আৰু উঠি অহা প্ৰজন্মক সংস্থাপনৰ ক্ষেত্ৰত ই এটা নতুন পথৰ সন্ধান দিব গতিকে মই সঁচাই আজি অত্যন্ত আনন্দিত আই এম স্পেচিয়েলি থেংকফুল টু অল দ্য ছাকচেছফুল এণ্টাৰপ্ৰেনাৰ্ছ চিটিং ইন ফ্ৰণ্ট অফ মি হিয়াৰ টুডে বিকজ ইয়াৰ প্ৰেজেন্স ইজ অল দ্য গুড গড স্টাৰ্ট আপ ইয়াৰ মটিভেশ্যনেল স্পিচেছ ইনস্পায়াৰ্ড এণ্ড দিছ ইজ হোৱাট উই ৱান্ট দেট ইজ ৱাই উই হেভ ইনভাইটেড অল দ্য ব্ৰাইট ষ্টুডেণ্ট ফ্ৰম দ্য 33 ডিষ্ট্ৰিক্ট অফ আসাম আৰু হম চাহে দেশ কে বিকাশ যুৱা শক্তি কে দ্বাৰা হি সম্ভৱ হে যুৱা শক্তি কা দেশ মে উনকে ব্যক্তিত্ব মে জো শক্তি বসা হুৱা হে সম্পদা বসা হুৱা হে উসকো প্ৰভাৱিত কৰণে কে লিয়ে
आप जैसे सफल व्यक्तियों का हमें चाहू जरूरत है। तो इसलिए मैं चाहता हूं कि आप हमेशा इस विषय पर सहयोग करते रहे। हमारे रवि कपूर जी हमेशा इस विषय पर लगे हुए हैं, उनकी जो भी सहयोगी है दिव्य जी, और खास करके हमारे मंत्री पटवारी जी, वो पटवारी जी ने काफी दौरा किया असम के, पहले हिंदुस्तान के अलग अलग स्थानों पर रोज शो आयोजन किया, मुझे भी जाना पड़ा। आसियान कैंप जी खास करके कहाँ गए थे, वहां सिंगापुर, या सिंगापुर दैट दे विजिटेड यूरोप एंड अमेरिका, एंड बिकॉज ऑफ देयर and some other also my colleague ministers, they have also visited their ASEAN countries and BBM countries, and because of our novel initiative we got the response from 22 countries from Europe, America and also ASEAN, and because of their blessing and support of our honorable Prime Minister Narendra Modi ji, everything is happening in this state of Assam, not only in this state of Assam but the entire Northeast. Abhi nayi peedhiyon ka man mein आत्मविश्वास जगने लगा है। पहले जो भी शक्ति बचा हुआ है वो सो रहे थे, उसको जगाने का काम हमारे प्रधानमंत्री जी ने किया है। और हम चाहते हैं कि असम साउथ ईस्ट एशिया का सबसे महत्वपूर्ण एक स्थान बने, और गुवाहाटी को हम चाहते हैं कि साउथ ईस्ट एशिया का गेटवे बने। गेटवे बनाने का काम हमारे युवा शक्ति को करना होगा। आप तैयार है ना? आप कल के प्रस्तुत में प्रस्तुत में यस, दिस इज व्हाट आई वांट। आई एम चीफ मिनिस्टर फॉर यू, आई एम चीफ मिनिस्टर फॉर पीपल ऑफ असम, एंड आई एम हियर टू वर्क डे एंड नाइट फॉर योर ग्रोथ। एंड स्काई इज द लिमिट, एज द मंत्री जी सीज स्काई इज द लिमिट। ऑफ कोर्स जीवन में कोई ऐसा काम नहीं है जो असंभव है, सब संभव है। इसके लिए कड़ी मेहनत का जरूरत है, ईमानदारी होना जरूरत है, निष्ठा से ईमानदारी से अगर काम करे तो आपको सफलता जरूर प्राप्त होगा, ये निश्चित है। तो मैं चाहता हूं कि आप अगले दिनों में ऐसे ही प्रभावी व्यक्ति बने, दुनिया आपको देखे, इज्जत से पुकारे और मां बाप के दिल में आनंद का भाव जगाए। यही है हर बेटा बेटियों का मूल फर्श और कर्तव्य बनता है। मुझे लगता है ऐसा ही एक मकसद लेकर हमें अपने जीवन को खूबसूरत से सजानी है। I firmly believe the way honorable Prime Minister is walking 20 hours a day, it's not a joke, it's not tangible. आप भाषण दे सकते हैं लेकिन हकीकत में, जमीनी हकीकत से अपने आप को ऐसे शामिल करना, 26 घंटा के अंदर 20 घंटा मेहनत करना, ये कोई मामूली बात नहीं है, ये इंसान का बात नहीं है। उनके पास कुदरत का दिया हुआ शक्ति भरा हुआ है, उन्होंने अगर मेहनत किया है देशवासियों को जगाने का, देश को विकास के रास्ते पर चूर से ले जाने का। आज हिंदुस्तान ने जो लक्ष्य तय किया है, दुनिया का सर्वश्रेष्ठ राष्ट्र के हिसाब से अपना पहचान बनाने का काम किया है, मोदी जी इस विषय पर सफलता प्राप्त किया है। इसलिए जिसका पास ऐसा ईमानदार, मेहनती, निष्ठावान देशभक्त प्रधानमंत्री है, तो हमें पीछे नहीं देखना चाहिए, पीछे नहीं देखना चाहिए, हमें आगे देखना चाहिए और मेहनत करते करते अपने साथ साथ समाज का, देश का भविष्य को भी हमें खूबसूरत से सजानी है। मुझे लगता है कि आप लोग अगले दिनों में ऐसा ही प्रतिज्ञा प्रतिबद्ध बन के आप अपने मैदान पर अपनी मेहनत जारी रखेंगे। एक ही कथा के कोई মই বিশ্বাস রাখিছো আমাৰ যুৱ শক্তি আগন্ত দিনত নিষ্ঠা হওক, কঠোৰ পৰিশ্ৰমৰ দ্বাৰা নিজক গঢ়াৰ লগে লগে নিজৰ পৰিয়াল আৰু সমাজ ৰাষ্ট্ৰখন গঢ়িবলৈ সক্ষম হ'ব। কাৰণ পাৰিব, নোৱাৰাৰ কোনো কাৰণ থাকিব নোৱাৰে, কিন্তু ইয়াৰ বাবে কঠোৰ পৰিশ্ৰম কৰিব লাগিব। দেয়াৰ ইজ ন' শ্বৰ্টকাট টু ছাকচেছ, আৰু পৰিশ্ৰম কৰিব লাগিব সততা নিষ্ঠাৰে। গতিকে মই আজি এখন অনুষ্ঠানত, এই অনুষ্ঠানত বিশেষকৈ আমাৰ উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই যি দক্ষতাৰে তেওঁৰ দিনত কাম কৰা বিষয়াসকলক লৈ এই গোটেই ষ্টাৰ্টআপ দি নেষ্ট এই কেন্দ্ৰটো নিৰ্মাণ কৰাৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিছে, তাৰ বাবে বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু মই সঁচাই বিশ্বাস কৰোঁ যে আমি
এই স্টার্টআপক এটা আন্দোলনের রূপত গড় দিব লাগে কর্ম সংস্কৃতির এটা শক্তিশালী আন্দোলনের রূপত গড় দিব লাগে কারণ এতিয়া আৰু আমি জীবন গঢ়িবর সময় হল এতিয়া আমি জীবনের কোনো মুহূর্ত আমি কোনো কারণ অভাবত খরচ করা উচিত নয় আমি হিসাবি হব লাগে টাইম ইজ গড মেয় সময় ভগবান কাহে সময় কাজ সাথ আমি মেহনত করার হোগা কদম রাখা হোগা তব যাকে আমার জীবন সফল হোগা বহুত বহুত ধন্যবাদ।